আজি খুবদিনীয়া এটা কলৰ বৰফি বনাম বা মিঠাই বনাম আহকচোন ভিডিঅ'টোৰ মাজলৈকে লগতে মই কল পেপাৰত কলখিনি ৰাখি দিছিলোঁ এনেধৰণে ফ্ৰিজত ৰাখিব পাৰি আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন লগতে মই নাৰিকল লৈছিলোঁ এই নাৰিকলখিনি কাটি টুকুৰা টুকুৰি কৰি মিহি ধুনীয়াকৈ কৰি ল'লোঁ লগতে চেনি দি আকৌ ভালদৰে মিহিকৈ এয়া বাতিত ৰেডি কৰি ললোঁ লগতে মই লৈছিলোঁ বাদাম বাদামখিনি ভাজি মই বাকলি এৰিয়াই এয়া মিহি পেষ্টখিনি বনাই ললোঁ এইখিনি মই ৰেডি কৰি ল'লোঁ লগতে কল টুকুৰা টুকুৰি কৰি কাটি এয়া কলৰ পেষ্টটো বনাই ল'লোঁ কলত পানী দিব নালাগে কলৰ ধুনীয়াকৈ এয়া মিহি পেষ্টটো হৈ যায় এইখিনি ৰেডি কৰি ল'লোঁ আটাইখিনি কল নাৰিকল আৰু বাদাম লগতে মই লৈছিলোঁ ঘি আৰু অকণমান পাউদাৰ গাখীৰ শেষত মই ইলাচি বা কপৌ দি দিম এয়া আমল গাখীৰ দিব পাৰি আৰু লগতে মই পেনখন বঢ়াই দিছিলোঁ অকণমান ঘি দি দুই দুই চামুচ ভালদৰে ঘি দিলোঁ লগতে গৰম হ'বলৈ দিলোঁ এতিয়া মই বহাই দিলোঁ এইখিনি বহাই দিলোঁ আৰু এতিয়া ভালদৰে লৰাই থাকিম আৰু উতলিবলৈ দিম কিছুমান উতলি অহাৰ পিছতে মই এয়া বাদামখিনি দি দিলোঁ এনেধৰণে মই আটাখিনি গুৰি কৰি লোৱা বাদামখিনি দি দিলোঁ আৰু ভালদৰে লৰাই থাকিব লাগিব যেতিয়ালৈকে কলৰ লগত মিহলি হৈ নাযায় তেতিয়ালৈকে এনেধৰণে লৰাই থাকি এয়া ধুনীয়াকৈ মিহলি হৈ গৈছে এয়া খুব ধুনীয়াকৈ উতলিও আহিছে এতিয়া মই আকৌ নাৰিকলখিনি দি দিলোঁ এয়া নাৰিকলৰ লগত চেনি আছে যিহেতু আৰু কলৰো মিঠা আছে গতিকে মই আৰু চেনি নিদিওঁ ডাঙৰকৈ দুই চামুচ বা তিনি চামুচ দিলেই হৈ যায় আৰু পাউদাৰ গাখীৰতো মিঠা আছে এতিয়া মই পাউদাৰ গাখীৰখিনি দি ভালদৰে মিহলি কৰি লৈ ল'লোঁ এইখিনি এতিয়া খুব ভালদৰে লৰাই থাকিব লাগিব এয়া গোট মাৰিছে এতিয়া মই আকৌ বাদাম দি দিলোঁ এইখিনি বাদাম দিয়াৰ পিছত মই আকৌ লৰাই থাকিম যেতিয়ালৈকে ঘি ওপৰত উঠি নাহে তেতিয়ালৈকে লৰাই থাকিব লাগিব এয়া ধুনীয়াকৈ গোট মাৰিছে আৰু ঘিও দেখা গৈছে দেখিছেনে বাৰু এইখিনি হৈ গ'ল মই নমাই ৰাখিলোঁ এয়া বাটাৰ পেপাৰ লগত ৰাখিছিলোঁ ৰেডি কৰি অকণমান ঘি সানি এয়া এইখিনি মই ঠাণ্ডা হ'বলৈ দিলোঁ লগতে মই অকণমান আকৌ অকণমান বাদাম দি দিম এয়া মই এনেদৰে ধুনীয়াকৈ মেৰিয়াই দিলোঁ এয়া এনেদৰে মেৰিয়াই ফ্ৰিজত ৰাখি দিম নাই বুলিও আধা ঘণ্টা কাৰণে গতিকে এয়া খোলাকৈ ৰাখিব পাৰি মই আজি টাইম নোহোৱাৰ বাবে মই এনেধৰণে আকৌ ফ্ৰিজত ৰাখি উলিয়াই আপোনালোকক কাটিও দেখুৱাম এইখিনি ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ এতিয়া মই কাটি দেখুৱাম আপোনালোকক এয়া টুকুৰা টুকুৰি কৰি কাটিলোঁ এইখিনি যদিও দেখাত ক'লা হৈছিলে সঁচাকৈ খাবলৈ খুব ভাল হৈছিলে সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিও কৰিলোঁ আপোনালোকৰ মাজলৈকে এনেদৰে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন সঁচাকৈ খাবলৈ খুব ভাল হৈছিলে ভাল লাগিলে ৰেচিপিটো শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ ধন্যবাদ